অসম দেশৰ বিষম কথা বিশ্বতে এক নোহোৱা নপূজা ঘটনা ৰাজ্যত হঠাৎ হেৰাল এটা ৰাষ্ট্ৰীয় ঘাইপথ গুগল মেপতে বিচাৰি নোপোৱা হ'ল ৰাষ্ট্ৰীয় ঘাইপথটো যি সময়ত জকাইচুকীয়া গাঁৱলৈ যাবলৈও সুন্দৰকৈ পথ নিৰ্দেশনা দিয়ে গুগল মেপে তেনেস্থলত গুগল মেপে যেন ত্যাগ কৰিলে ৰাজ্যৰ অৰ্থনীতিৰ মেৰুদণ্ডস্বৰূপ এই ৰাষ্ট্ৰীয় ঘাইপথ যেন গুগলেও হাৰ মানিলে যোৰহাটৰ পৰা জাজিলৈকে নিৰ্মাণ চলি থকা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ এই ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ দশকজোৰা দুৰৱস্থাৰ বাবে এতিয়া বিকল্প পথৰহে সন্ধান দিয়ে গুগলে আপুনি যদি যোৰহাটৰ পৰা জাজিয় থকা শিৱসাগৰলৈ যাবলৈ গুগল মেপত চাৰ্চ কৰে তেন্তে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সলনি আন পথৰহে নিৰ্দেশনা দিয়ে গুগলে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সলনি যোৰহাটৰ পৰা মৰিয়নি হৈ আমগুৰিয়েদি জাজি শিৱসাগৰ তথা উজনি অসমৰ অন্যান্য ঠাইলৈ যাবলৈ পথ নিৰ্দেশনা দিয়ে গুগলে দশকজোৰা নিৰ্মাণ কাৰ্য চলি থকা এই পথছোৱা অতিক্ৰম কৰিবলৈ শেহতীয়াকৈ বৰষুণৰ বতৰত প্ৰায় দুঘণ্টাৰো অধিক সময়ৰ প্ৰয়োজন হৈছিল সেইবাবেই গুগলো যেন অতিষ্ঠ পেচেণ্টো নিব নোৱাৰে গাড়ীয়ে গ'লেও আপোনাৰ গাড়ী বেয়া হ'ব আৰু এইটো আচলতে দীৰ্ঘদিনীয়া এটা সমস্যা এইটো সমস্যাৰ কাৰণে বিভিন্ন ধৰণৰ আন্দোলনো কৰিছে আমি দেখিবলৈ পাইছোঁ কোনো ধৰণৰ ফলশ্ৰুতি অহা নাই এতিয়া শেহতীয়াভাৱে গুগল কৰ্তৃপক্ষে অনুভৱ কৰিছে কাৰণ তেওঁলোকে সদায় ইজি আৰু স্মুথ এটা ৰাস্তা দেখুৱায় তেওঁলোকে সেইটো আচলতে ৰাস্তা হিচাপে পৰিগণিত হোৱা নাই তেওঁলোকে কিন্তু আমাৰ গাঁৱৰ ৰাস্তাটো দেখুৱাই থৈছে কিয়নো আচলতে গাঁৱৰ ৰাস্তাটোতকৈও সেইটো আচলতে এটা অধস ৰাস্তালৈ পৰিণত হৈছে যাৰ কাৰণে তেওঁলোকে সেই ৰাস্তাটো আচলতে দেখুওৱা নাই এইবাৰ চাওক আন এটা দৃশ্য পথ একেটাই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ স্থান কলিয়াবৰ তিনিআলি বিগত প্ৰায় 10 বছৰে এই স্থানত নিৰ্মাণ চলি আছিল এখন উৰণ সেতু কিন্তু আজিলৈকে সম্পূৰ্ণ নহ'ল নিৰ্মাণ কাৰ্য শেহতীয়া তথ্যমতে কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ কাম আধাতে এৰি পলায়ন কৰিলে চিম্প্লেক্স ইনফ্ৰাষ্ট্ৰাকচাৰ লিমিটেড নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ দায়িত্বহীনতাৰ বাবে এতিয়া জীয়াতু ভুগিছে কলিয়াবৰৰ ৰাইজৰ লগতে উজনি নামলৈ যাতায়াত কৰা দূৰ দূৰণিৰ যাত্ৰী এক সূত্ৰমতে চিম্প্লেক্স নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটো পলায়ন কৰাৰ পিছতেই উৰণ সেতুৰ কাম সম্পূৰ্ণ কৰিবলৈ নতুনকৈ নিবিদাৰ আহ্বান কৰিছে NHIDCLয়ে মানে হয়তো গিনিছ ৰেকৰ্ড বুকত এইটো নাম যাব কলিয়াবৰ এটা আমাৰ কলিয়াবৰ কাৰণে সুনাম কঢ়িয়াই আনিব ফ্লাইঅভাৰ কাৰণে কিয়নো গিনিছ ৰেকৰ্ড বুকত যাব 8 বছৰ এটা ফ্লাইঅভাৰ তৈয়াৰ হোৱা নাই ইয়াক মানে মূল কাৰণ মই এইটোৱে ভাবোঁ আচলতে চিম্প্লেক্সক দোষ দি লাভ নাই তেওঁলোকে শুনামতেহে বিলৰ বোলে কিবা পইচা কিবা চেংচন হ'ব লাগে ধৰক 10 কোটি কাম কৰিছে 3 কোটিত ক'ত কামডাল হয় গতিকে এইটো বিষয়ে তেওঁলোকক মুখাই কৰিলে NHIDCLৰ ৰাষ্ট্ৰীয় প্ৰাধিকৰণকো দোষ দি লাভ নাই এইটো আমাৰ ৰাইজৰ দাবী আমি কৰি আছোঁ ইমানদিনে আৰু সচৰাচৰ মানে আমাৰ যদি মন্ত্ৰীজন আমাৰ যদি আমাৰ নিজৰ বিধায়কজন যদি ষ্ট্ৰং হৈছে তেওঁ যদি কঠোৰ পদক্ষেপ ল'লেহেঁতেন আজি এই অৱস্থা নহয় কিন্তু কেৱল এই দুটা ঘটনাই নহয় বৃহস্পতিবাৰে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল যোৰহাট মাজুলী সংযোগে বহু প্ৰত্যাশিত দলংখনৰ নতুন নিবিদা আহ্বান যোৰহাট মাজুলী দলঙৰ বেলিকাও একেই পৰিস্থিতি আধাতে কামেৰী পলায়ন ঠিকাদাৰী প্ৰতিষ্ঠানৰ তাৰ পিছতে মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীক সাক্ষাৎ কৰি ব্যৱস্থা গ্ৰহণৰ আহ্বান জনোৱাত পুনৰ নিবিদা কৰি দলঙৰ নিৰ্মাণ কাৰ্য শীঘ্ৰে সম্পূৰ্ণ কৰাৰ আশ্বাস দিছিল নীতিন গাডকাৰীয়ে কিন্তু অতি হাস্যকৰ আৰু উদ্বেগজনক কথাটো হ'ল যোৰহাটৰ পৰা মাজুলীলৈকে 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ এতিয়ালৈকে কেইবাবাৰো হৈছে পুনৰ নিবিদা সলনি হৈছে ইটোৰ পাছত সিটো ঠিকাদাৰী প্ৰতিষ্ঠান কিন্তু কোনেও কাম সম্পূৰ্ণ কৰিব পৰা নাই প্ৰতিটো প্ৰতিষ্ঠানেই আধাতে কাম এৰি পৃষ্ঠভংগ দিছে কিন্তু কিয় বাৰে বাৰে অসমত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ প্ৰতিটো প্ৰকল্পই হৈছে বিফল সততে অভিযোগ উঠে ঠিকা প্ৰদানত কেন্দ্ৰৰ পক্ষপাত দুষ্টতাৰ কথা দেশৰ আন আন ৰাজ্যত ব্লেকলিষ্টেড কোম্পানীক ৰহস্যজনকভাৱে কাম দিয়া হয় অসমত আৰু তাৰ কুফল ভোগ কৰিবলগীয়া হৈছে ৰাজ্যবাসীয়ে যি সময়ত ৰাস্তা ঘাট নিৰ্মাণ তথা উৰণ সেতু আৰু পকী দলং নিৰ্মাণকে বিজেপি চৰকাৰখনে উন্নয়নৰ অন্যতম মাপকাঠি বুলি সভাই সমিতিয়ে জাহিৰ কৰি আহিছে তেনে সময়ত অসমত NHIDCLৰ প্ৰতিটো প্ৰকল্পই কিয় পৰিণত হৈছে ভালুকৰ সাঙি সেইটোহে সাধাৰণ জনতাৰ বাবে এতিয়া হৈ পৰিছে নুবুজা সাঁথৰ যোৰহাটৰ পৰা গৌতম বৰা তিয়কৰ পৰা দিগন্ত হাজৰিকা আৰু কলিয়াবৰৰ পৰা দিবাকৰ দত্তৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।